Very good evening, my dear student. Galaxy Computer Institute Halakurar সমূহ ছাত্ৰ ছাত্ৰীসকলক তোমালোকক স্বাগতম জনাইছো আজিৰ আমাৰ এই ক্লাছটোলৈ। সো আজিৰ ক্লাছত আমি অলৰেডি আমি যোৱাৰ ক্লাছত আমি ইতিমধ্যে আলোচনা কৰিছিলো বেসিক অফ কম্পিউটাৰৰ বিষয়ে। ইউনিট নম্বৰ 1 চলি আছে। সো ইনপুট বুলি কোৱাৰ লগে লগে কি বুজি পাওঁ আৰু আউটপুট বুলি কোৱাৰ লগে লগে কি বুজি পাওঁ ইয়ালৈ আমি আলোচনা কৰিছিলো। যিবিলাক আমাৰ কিবোৰ্ড আছে, ঠিক আছে, স্কেনাৰ আছে, বাৰকোড স্কেনাৰ আছে, জয়ষ্টিক আছে, অপটিক্যাল পেন আছে, এইবিলাক সববিলাক কি হয় ইনপুট। ইনপুট মানে যেতিয়াই ইনপুটৰ কথা আহি যাব তেতিয়া হল যে অৰ্ডাৰৰ কথা আহি যায়। ORDER, অৰ্ডাৰ দিয়া। ইনপুট মানে যিবিলাক বস্তু দি পিনে আমি অৰ্ডাৰ দিব পাৰো সেয়া কি হৈ গল ইনপুট হৈ গল। আৰু আউটপুট মানে হল প্ৰদৰ্শন কৰা, প্ৰদৰ্শন কৰা, ঠিক আছে। যিখিনি বস্তু আমাক ৰেজাল্টখিনি দিব, যেনেকৈ হেডফোনৰ জৰিয়তে আমি ৰেজাল্ট এটা পাওঁ, ঠিক আছে, গান শুনিব পাৰো, হেডসেট হ'ব পাৰে, ঠিক আছে, স্ক্ৰিন হ'ব পাৰে, ঠিক আছে, তাৰপিছত লেজাৰ প্ৰিন্টাৰ হ'ব পাৰে, ইনজেক্ট প্ৰিন্টাৰ হ'ব পাৰে, স্পিকাৰ হ'ব পাৰে, এইবিলাক বস্তু হ'ব পাৰে। কিন্তু কেতবোৰ আকৌ বস্তু আছে যিবিলাক আমাৰ ইনপুটো হয় আউটপুটো হয়। এই যিটো বাউণ্ডাৰীৰ ভিতৰত দি আছে ন এইবিলাক বস্তু ইনপুটো হয় আউটপুটো হয়। যেনেকৈ ডিজিটেল কেমেৰাৰে আমি ইনপুট দিবও পাৰো আকৌ আউটপুট ল'বও পাৰো। পেন ড্ৰাইভেৰে সেম কাম কৰো আমি। টাচ স্ক্ৰীন, ঠিক আছে, CD বা DVD, ঠিক আছে, ৱেবকেম, ফেক্স, মডেম, ঠিক আছে, এইবিলাক সববিলাক কি হয় আমাৰ ইনপুটো হয় আৰু আউটপুটো হোৱা বুলি আমি ক'ব পাৰো, হয় বুলি ক'ব পাৰো, ঠিক আছে। ওকে, সো নাও আমি আলোচনা কৰিবলৈ গৈ আছো হোৱাট ডু ইউ মিন বাই CPU। CPU কি হয়, ঠিক আছে। CPU ফুল ফৰ্ম হ'ল চেন্ট্ৰাল প্ৰসেসিং ইউনিট, ঠিক আছে। The tasks of performing arithmetic and logical operation, ঠিক আছে। arithmetic মানে অঙ্কৰ কথা কৈ আছে, আৰু লজিক মানে হল যে তৰ্ক, ঠিক আছে, কেনেকৈ কৰিব কোনো এটা কাম কি লজিকৰ ভিত্তিত কৰিব, এইবিলাক অপাৰেশন ইজ ডান বাই CPU। এইবিলাক কাম কোনে কৰে, CPU কৰে। arithmetic বুলি কোৱাৰ লগে লগে অঙ্কৰ কথা কৈ আছো, অঙ্কযুক্ত কামবিলাক, প্লাস লজিক মানে যুক্তিৰ কামবিলাক, দুয়োটা কাম কোনে কৰিব আমাৰ CPU কৰিব, ঠিক আছে। The major part of CPU আর CPU মেইন যিবিলাক পার্ট আছে এটা হল আলু, ALU, ঠিক আছে। এটা হল MU মানে মেমরি ইউনিট, আৰু এটা হল CU। ALU এর ফুল ফর্ম কি, অ্যারিথমেটিক লজিক ইউনিট। MU এর ফুল ফর্ম কি, মেমরি ইউনিট, আৰু CU এর ফুল ফর্ম কি, কন্ট্রোল ইউনিট, ঠিক আছে। বুঝি পাইছো। সো দেয়ার আর 3 পার্টস, তিনটা পার্ট আছে, ঠিক আছে। তিনটা পার্ট কার আছে, আমার CPU এর আছে। এটার নাম হল কি ALU, এটার নাম হল কি MU, আৰু এটার নাম হল কি CU। মনত থাকিব। ওকে, যদি মনত থাকে বোর্ড বঢ়িয়া কথা। ওকে, নেক্সট মেমোরির কথা পড়ব আমি। মেমোরি ইউনিট কেই প্রকারের হয়, যদি আমি মেমোরির কথা আলোচনা করো, মেমোরি দুই প্রকারের হয়। দেয়ার আর 2 টাইপস, ঠিক আছে, TYPES, 2 টাইপস অফ মেমোরি। এটা হল প্রাইমারি ইউনিট, এটা হল সেকেন্ডারি ইউনিট, ঠিক আছে। ওকে, আপনার কি কই আছে, যিখিনি আমাৰ প্ৰাইমাৰী ইউনিট আছে, প্ৰাইমাৰী ইউনিটত আকৌ দুটা ভাগ কৰি থোৱা আছে, ঠিক আছে। প্ৰাইমাৰী ইউনিটৰ কেইটা ভাগ, দুটা ভাগ। এটা হল কি, এটা হল ৰ্যাম, আৰু এটা হল কি ৰোম, ঠিক আছে। এতিয়া ৰ্যাম মানেনো কি এইখিনি ভাল কৰি বুজিম, ঠিক আছে। এইখিনি খুবেই প্ৰয়োজন, তোমালোকৰ দৈনন্দিন জীৱনতো বহুত প্ৰয়োজন। তোমালোকক কোনোবাই সোধে ৰ্যাম ভাই, ৰ্যাম কিমান তোমাৰ মোবাইলৰ, ৰোম কিমান তোমাৰ মোবাইলৰ, ঠিক আছে। গতিকে ভাই ভালদৰে শুনি ল'বা, ঠিক আছে। ৰ্যাম কি হয় আৰু ৰোম কি হয়। ওকে, আৰম্ভ কৰিছো। সো ৰ্যাম বুলি কোৱাৰ লগে লগে আমি কি বুলি বুজি পাওঁ, ৰ্যাম বুলি কোৱাৰ লগে লগে ই কোৱা হয় ৰেণ্ডম এক্সেছ মেমৰি বুলি, ঠিক আছে। ইজ দ্য প্লেচ ইন এ কম্পিউটাৰ, এটা কম্পিউটাৰ এনে এখন ঠাই হোৱাৰ য'ত দ্য প্ৰগ্ৰামবিলাক এণ্ড ডাটা, যিবিলাক ডাটা আমাৰ আছে, তথ্য আছে, ডাটা বুলি কোৱাৰ লগে লগে কি বুজি পাওঁ, তথ্য, যিবিলাক আমাৰ তথ্য আছে, কিপড টেম্পোৰাৰিলি। এই যে ৰ্যাম বুলি কোৱাৰ লগে লগে যেতিয়া আমি ৰ্যাম বুলি ক'ম, ৰ্যাম, ঠিক আছে, ৰ্যাম বুলি কোৱাৰ লগে টেম্পোৰাৰি কথা আহি যাব, অলপ সময়ৰ কথা আমি ক'ম, ঠিক আছে। টেম্পোৰাৰি ভাৱে থাকে ইয়াত, সো দ্যাট যাতে আমি দে ক্যান বি এক্সেছ, আমি এক্সেছ কৰিব পাৰো, অৰ্থাৎ পুনৰ ব্যৱহাৰ কৰিব পাৰো, বা পুনৰ ব্যৱহাৰৰ কথা ক'ব পাৰো, ব্যৱহাৰ কৰিব পাৰো বাই দ্য কম্পিউটাৰ প্ৰচেছৰ, আমাৰ কম্পিউটাৰৰ প্ৰচেছৰে যাতে পুনৰভাৱে ব্যৱহাৰ কৰিব পাৰে, ঠিক আছে। বুজি পাইছো, যদি বুজি পাইছো বঢ়িয়া কথা। এতিয়া জানিম হোৱাট ইজ ৰোম। সো ৰোম বুলি কোৱাৰ লগে লগে, সো ৰোমক কি বুলি কোৱা হয়, ৰিড অনলি মেমৰি বুলি কোৱা হয়। এইটো স্পেচিয়েল টাইপ অফ কি হয়, এটা মেমৰি হয়, টাইপস অফ মেমৰি which can only be read, যি কেৱলমাত্ৰ পঢ়ে, and contents of which are not lost, আৰু যাৰ কন্টেন্ট বিলাক কি হয় নহয়, লছ নহয়, অৰ্থাৎ হেৰুৱাই নাযায়, ঠিক আছে। অৰ্থাৎ লং টাইমৰ কাৰণে সেভ হয়, লং টাইম।
লং টাইমৰ কাৰণে দীৰ্ঘ সময়ৰ কাৰণে কি হৈ থাকে সেভ হৈ থাকে ইভেন হোৱেন দ্য কম্পিউটাৰ ইজ শাট অফ যেতিয়া আমাৰ কম্পিউটাৰ সুইচ অফ কৰোঁ বা শাট ডাউন দিওঁ ন শাট ডাউন দিওঁ যেতিয়া আমাৰ কম্পিউটাৰ আমাৰ শাট ডাউন দিওঁতেও আমাৰ কি নহয় আমাৰ ৰুমত যিবিলাক আমি সেভ কৰি ৰাখিম ন বস্তুবিলাক ৰুমৰ বস্তুবিলাক সেভ কৰিলে পিনে হেৰাই নাযাব বা হেৰুৱাই নাযাব ঠিক আছে লং টাইমৰ কাৰণে কিন্তু ৰেমৰ কথা যেতিয়া আমি আলোচনা কৰিলোঁ ৰেমৰ কথা ৰেম ঠিক আছে ৰেমে কি হয় আমাৰ শৰ্ট টাইম ঠিক আছে শৰ্ট টাইমৰ কাৰণেহে সেভ কৰি ৰাখিব পাৰে ঠিক আছে বুজি পাইছোঁ তেনেহ'লে তোমালোকে কোৱা ভাবি লোৱা তোমালোকে এটা মোবাইল কিনিব যাবা এতিয়া এটা মোবাইল কিনিব যাবা তেনেহ'লে তোমালোকে কোনটো চাবা ৰেম চাই ল'বা নে ৰোম চাই ল'বা কোনটো ভালদৰে চাবা কোৱা ৰেম চাবা নে ৰোম চাবা অবভিয়াছলি তোমালোকে কি কৰিবা ৰোম ভাল আছে নে নাই ৰোম কিমান আছে সেইখিনি চাবলৈ তোমালোকে যত্ন কৰিবা ঠিক আছে ৰেম বেছি ইম্পৰ্টেণ্ট নহ'লেও ৰোমটো বেছি ইম্পৰ্টেণ্ট হয় কিন্তু এইটো কথা হয় যে এটা মোবাইলত ৰেম ৰোম দুয়োটাই থাকে আৰু দুয়োটাই খুবেই ইম্পৰ্টেণ্ট হয় যদি ৰেম কম হৈ যায় তেতিয়া কিন্তু মোবাইলটো আকৌ হেং মাৰা আৰম্ভ কৰিব ঠিক আছে আৰু যদি ৰোম বেছি হয় তেতিয়া কি হ'ব মোবাইলটো সহজে গৰম হৈ নাযায় বা আমাৰ প্ৰচেছৰখিনি ডাঙৰ হ'ব গতিকে আমি কি কৰিব পাৰিম গেম চেম ইত্যাদি ভালদৰে খেলিব পাৰিম ঠিক আছে কিন্তু ৰেমো ভাল লাগিব গেম খেলিবৰ কাৰণে ৰেমো ভাল লাগিব ৰোমো ভাল লাগিব ঠিক আছে অ'কে বুজি পাইছোঁ যদি বুজি পাইছে বঢ়িয়া কথা আৰম্ভ কৰিছোঁ এতিয়া ৰেম দেখাত কেনেকুৱা ৰোম দেখাত কেনেকুৱা তোমালোকে চাব পাৰা এতিয়া ইয়াত তোমালোকে চোৱাচোন ভালদৰে ৰেম বুলি কোৱাৰ লগে এইখিনি তোমালোকে যে চাব পাৰিছা এয়া হ'ল আমাৰ ৰেম ঠিক আছে ৰোম বুলি কোৱাৰ লগে লগে এই যে ব্লেক কালাৰ এনেকুৱা আছে নহয় এইবিলাক আমাৰ ৰোম হয় ঠিক আছে এইবিলাক আমাৰ ৰোম হয় বুজি পাইছা যদি তোমালোকে হাৰ্ডৱেৰৰ বিষয়ে পঢ়া তেনেহ'লে খুব সুন্দৰকৈ এইবিলাকৰ বস্তু জানিব পাৰিবা এতিয়া আমি আগতে আলোচনা কৰিলোঁ যে মেমৰি যে আছে মেমৰি দুই প্ৰকাৰৰ এটা হ'ল প্ৰাইমাৰী মেমৰি এটা হ'ল কি সেকেন্ডাৰী মেমৰি তাৰপিছত প্ৰাইমাৰী মেমৰি ভাগ কৰিলোঁ প্ৰাইমাৰী মেমৰি কেই প্ৰকাৰৰ দুই প্ৰকাৰৰ এটা হ'ল আমাৰ কি এটা হ'ল আমাৰ ৰেম আৰু আনটো কি পালোঁ আমি ৰোম পালোঁ ঠিক আছে কিন্তু এতিয়া আমি পঢ়িম সেকেন্ডাৰী মেমৰিৰ বিষয়ে এইটো মেমৰি সেকেন্ডাৰী মেমৰিৰ বিষয়ে পঢ়িম ঠিক আছে অ'কে চোৱা সেকেন্ডাৰী মেমৰি কি বুলি কোৱা হয় অক্সিলাৰী মেমৰি বুলি কোৱা হয় ইজ ষ্ট'ৰেজ আদাৰ দেন দ্য ৰেম কি বুলি কৈছে ৰেমৰ ওপৰঞ্চি যি আমি ষ্ট'ৰ কৰোঁ সংগ্ৰহ কৰিব বিচাৰোঁ আমাৰ মোবাইল ফোনত বা কম্পিউটাৰত আমি ক'ত সংগ্ৰহ কৰিম সেকেন্ডাৰী মেমৰি সংগ্ৰহ কৰিম সাম অফ দ্য সেকেন্ডাৰী ষ্ট'ৰেজ ডিভাইচ আৰ কিছুমান ষ্ট'ৰেজ আমাৰ সেকেন্ডাৰী ষ্ট'ৰেজ হ'ল কি যেনেকুৱাকৈ হাৰ্ড ডিস্ক হ'ব পাৰে CD কেছেট হ'ব পাৰে DVD হ'ব পাৰে পেন ড্ৰাইভ হ'ব পাৰে জিপ ড্ৰাইভ হ'ব পাৰে এইবিলাক সববিলাক আমাৰ সেকেন্ডাৰী মেমৰিৰ কি হয় উদাহৰণ হয় বুজি পাইছা নে পোৱা নাই এইবিলাক সেকেন্ডাৰী মেমৰি হয় ঠিক আছে তাৰপিছত আমি আলোচনা কৰি আছোঁ হাৰ্ড ডিস্কৰ বিষয়ে তোমালোকে চাব পাৰা এয়া হ'ল আমাৰ হাৰ্ড ডিস্ক ঠিক আছে চ' হাৰ্ড ডিস্ক আৰ মেড আপ ইয়াক বনোৱা হৈছিল অফ এ ষ্টাক অফ মেটেল দি পিনে বনোৱা হৈছে ঠিক আছে ধাতু দি পিনে ধাতুৰ ডিস্ক এটা হয় sealed in a box এটা বক্সত সিল হৈ থাকে ঠিক আছে ইট ইজ এ পাৰ্মানেণ্ট পাৰ্ট আৰু এতিয়া এটা পাৰ্মানেণ্ট হয় একেবাৰে আমি ইয়াক উলিয়াই দিব নোৱাৰোঁ পাৰ্মানেণ্ট পাৰ্ট অফ দ্য কম্পিউটাৰৰ পাৰ্মানেণ্ট পাৰ্ট হয় ইয়াৰ য'ত ডাটা এণ্ড প্ৰগ্ৰামবিলাক কি কৰা হয় আৰ সেভ ডাটা আৰু প্ৰগ্ৰামবিলাক কি কৰি ৰখা হয় সেভ কৰি ৰখা হয় কথাটো বুজি পাইছোঁ যদি বুজি পাইছোঁ বঢ়িয়া কথা ঠিক আছে অ'কে নেক্সটটো কি কৈ আছে CD অ'কে তো CD কি বুলি কোৱা হয় CDৰ ফুল ফৰ্ম মনত ৰাখিবা তোমালোকৰ পৰীক্ষাত আহিব CD কম্পেক্ট ডিস্ক ঠিক আছে এইটো কি হয় ইজ পোৰ্টেবল ডিস্ক এটা পোৰ্টেবল কৰা হয় অৰ্থাৎ আমি কি কৰিব পাৰোঁ পোৰ্টেবল বুলি কোৱাৰ লগে লগে আমি কি কৰিব পাৰোঁ তাৰমানে কেৰি কৰিব পাৰোঁ ঠিক আছে কেৰি কৰিব মানে কি লৈ যাব পাৰোঁ কিন্তু যিটো আমাৰ হাৰ্ড ডিস্ক আছিল আগৰটো হাৰ্ড ডিস্ক এইটো কি কৰিব নোৱাৰোঁ ইট ইজ নট পোৰ্টেবল আমি কেৰি কৰিব নোৱাৰোঁ ঠিক আছে ক'ৰবাত লৈ যাব নোৱাৰোঁ ঠিক আছে পাৰ্মানেণ্ট হয় কিন্তু আমাৰ কম্পেক্ট ডিস্ক অৰ্থাৎ আমাৰ যিটো CD আছে CDটো পাৰ্মানেণ্ট নহয় এইটো পোৰ্টেবল হয় ঠিক আছে হেভিং ডাটা ষ্ট'ৰেজ আৰু ইয়াত ডাটা ষ্ট'ৰ কৰিব পাৰোঁ কেপাচিটি কিমান আছিলে বিটুইন মাজত 650ৰ পৰা 700 MB লৈ মাত্ৰ আমি কি কৰিব পাৰিছিলোঁ ইয়াত সেভ কৰিব পাৰিছিলোঁ মাত্ৰ 650ৰ পৰা 700 মনত ৰাখা ঠিক আছে মাত্ৰ ইমান MB হে আমি কি কৰিব পাৰিম আমি সেভ কৰিব পাৰিছিলোঁ ঠিক আছে অ'কে আফটাৰ ডেট কি কৈ আছে ডিজিটেল ভিডিঅ' ডিস্ক ঠিক আছে আমি যাক কি বুলি কওঁ DVD বুলি কওঁ আজিকালি দেখা পোৱাই নাযায় এইবিলাক বস্তু কিন্তু আগত আছিলে আমি পাইছিলোঁ DVD ঠিক আছে ডিজিটেল ভিডিঅ' ডিস্ক এইটো কি হয় ইজ সিমিলাৰ টু CDৰ নিচিনা হয় বাট হেজ লাৰ্জাৰ ষ্ট'ৰেজ কেপাচিটি কিন্তু CDৰ তুলনাত কম্পেক্ট ডিস্কৰ তুলনাত আমাৰ DVDৰ কি বেছি আছে ষ্ট'ৰেজ কেপাচিটি বেছি আছে ঠিক আছে ষ্ট'ৰেজ কেপাচিটি কি আছে বেছি আছে বুজি পাইছা যদি বুজি পাইছে বঢ়িয়া কথা ঠিক আছে আৰু যদি বুজি পোৱা নাই মোক কমেণ্টত তোমালোকে জনাই দিবা যে বুজি পোৱা নাই বুলি ঠিক আছে অ'কে আফটাৰ ডেট
এতিয়া আমি আলোচনা কৰিবলৈ গৈ আছোঁ ইনপুট আৰু আউটপুট ডিভাইজৰ বিষয়ে, যিখিনি আমি ইতিমধ্যে আলোচনা কৰিলোঁ, কিন্তু ডেফিনেশ্যনখিনি তোমালোকক দিয়া নাই এতিয়াও, গতিকে ডেফিনেশ্যনখিনি তোমালোকে লিখি ল'ব পাৰে ইয়াৰ পৰা। এন ইনপুট ডিভাইচ, এটা ইনপুট ডিভাইচ ইজ এনি ডিভাইচ, যিকোনো এটা ডিভাইচ হ'ব পাৰে, ডেট প্ৰভাইড, যি আমাক প্ৰদান কৰিব ইনপুটটো কম্পিউটাৰ, আমাৰ কম্পিউটাৰত যিয়ে কি কৰিব, আমাৰ ইনপুট প্ৰদান কৰিব, অৰ্ডাৰ প্ৰদান কৰিব, ঠিক আছে, অৰ্ডাৰ বুলি লিখি দিলোঁ, ORDER, অৰ্ডাৰ প্ৰদান কৰিব পাৰিব, অৰ্ডাৰ প্ৰদান কৰিব, ঠিক আছে। এতিয়া কি বুলি ক'ম আমি, ইনপুট দিয়ে বুলি ক'ম। আউটপুট, এতিয়া আউটপুট কিনো হয়, ঠিক আছে, আউটপুটখিনি বুজিম এতিয়া। আউটপুট ডিভাইচ ৰিচিভ কৰে, আউটপুট ডিভাইচে কম্পিউটাৰৰ পৰা ৰিচিভ কৰিব, ঠিক আছে। ৰিচিভ ইনফৰমেশ্যন এটা ফ্ৰম দ্য চিপিউৰ পৰা লাভ কৰিব, মানি লোৱা এইটো এটা CPU হয়, চিপিউৰ পৰা আমাৰ অৰ্ডাৰখিনি লাভ কৰি আছে, ঠিক আছে। এণ্ড প্ৰেজেণ্ট ইট টু দ্য ইউজাৰ, আৰু ইউজাৰে যিখিনি ইউজাৰৰ আগত কি কৰিব লাগিব, ইউজাৰে যেনেকৈ অৰ্ডাৰ দিছে সেই ধৰণে কি কৰিব লাগিব, প্ৰেজেণ্ট কৰিব লাগিব বা প্ৰদৰ্শন কৰিব লাগিব, ঠিক আছে। ইন দ্য DCR ফৰ্ম মানে যিটো ফৰ্মেটত দেখুৱাব লাগে সেই ফৰ্মেটতে দেখুৱাব লাগিব, ঠিক আছে। এয়া হ'ল আউটপুটৰ উদাহৰণ। মানি লোৱা যে আমি কিবা এটা কাগজ প্ৰিণ্ট কৰিম, ঠিক আছে, প্ৰিণ্ট আউট কৰিম, তেনেহ'লে আমি অৰ্ডাৰ দিম চিপিউৰে আমাক দেখুৱাই দিব, মনিটৰক দেখুৱাব, আৰু কি কৰিব, আমাৰ প্ৰিণ্টাৰৰ যোগেদি কি কৰিব, প্ৰিণ্ট আউটখিনি আমাক উলিয়াই দিব, ঠিক আছে। বুজি পাইছা? অ'কে, যদি বুজি পাইছে বঢ়িয়া কথা, খুব সুন্দৰ কথা, ঠিক আছে। চ' এতিয়া আমি জানিব গৈ আছোঁ বা পঢ়িব গৈ আছোঁ ক্লাছিফিকেশ্যন অফ কম্পিউটাৰ, খুবেই ইম্পৰ্টেণ্ট হয় ক্লাছিফিকেশ্যন, ঠিক আছে। তোমালোকে জানি লোৱা, শেষ হ'ব হৈ যাব এইটো আমাৰ লেচনটো নহয়, আমাৰ ইউনিট বা আজিৰ ক্লাছটো শেষ হৈ যাব, অলপ ধৈৰ্য ধৰা, ঠিক আছে। ক্লাছিফিকেশ্যনখিনি আগত জানি লওঁ আমি। চ' কম্পিউটাৰ আৰ এভেইলেবল ইন ডিফাৰেণ্ট চাইজ, বিভিন্ন চাইজত পোৱা যায়, এণ্ড উইথ ডিফাৰেণ্ট কেপাবিলিটিজ, লগতে সকলোবিলাক কম্পিউটাৰৰ কেপাবিলিটিজ একে নহয়, ঠিক আছে, ক্ষমতা একে নহয়। অন দ্য বেচিছ অফ কেপাচিটি, আৰু কেপাচিটিৰ ওপৰত ভিত্তি কৰি অফ স্পীডৰ, ঠিক আছে, প্ৰচেছিং ইনফৰমেশ্যন, কম্পিউটাৰ আৰ ক্লাছিফাইড ইনটু, কৈছে যে কেপাচিটি অফ স্পীড প্ৰচেছিং ইনফৰমেশ্যন, কম্পিউটাৰ আৰ ক্লাছিফাই কৰা হৈছে কম্পিউটাৰক ছুপাৰ কম্পিউটাৰ হিচাপে, মেইন ফ্ৰেম কম্পিউটাৰ হিচাপে, মিনি কম্পিউটাৰ হিচাপে, এণ্ড মাইক্ৰ' কম্পিউটাৰ হিচাপে, ঠিক আছে। কেইটা ভাগ কৰিছে? 4টা। নাম্বাৰ 1 কি আছে? নাম্বাৰ 1 হ'ল, আকৌ কৈ আছোঁ, নাম্বাৰ 1 ছুপাৰ কম্পিউটাৰ, নাম্বাৰ 2 মেইন ফ্ৰেম কম্পিউটাৰ, নাম্বাৰ 3 মিনি কম্পিউটাৰ, এণ্ড নাম্বাৰ 4 মাইক্ৰ' কম্পিউটাৰ। বুজি পাইছোঁ এইকেইটা। চ' ছুপাৰ কম্পিউটাৰ কাক নোকোৱা হয়? ছুপাৰ কম্পিউটাৰ বুলিলে আমি কি বুজি পাওঁ? ছুপাৰ কম্পিউটাৰ, চ' দে আৰ মোষ্ট পাৱাৰফুল এণ্ড এক্সপেঞ্চিভ কম্পিউটাৰ। ছুপাৰ কম্পিউটাৰ হ'ল খুবেই পাৱাৰফুল, খুবেই শক্তিশালী, ঠিক আছে, খুবেই শক্তিশালী হয়। এণ্ড এক্সপেঞ্চিভ মানে হ'ল কি, খৰচীয়া, বৰ টকাৰ প্ৰয়োজন। দে হেভ এক্সটাৰ্নালি লাৰ্জ ষ্ট'ৰেজ কেপাচিটি, আৰু এই ছুপাৰ কম্পিউটাৰৰ কি আছে, ভিতৰুৱাভাৱে, এক্সটাৰ্নালি মানে কি, ভিতৰুৱাভাৱেই বহুত লাৰ্জ কেপাচিটি আছে, বহুত ডাটা সংগ্ৰহ কৰিব পাৰোঁ। এণ্ড প্ৰচেছিং স্পীড, লগতে খুব স্পীডত কামবিলাক হয়। ইজ এট লিষ্ট 10 টাইম ফাষ্টাৰ দেন আদাৰ কম্পিউটাৰ, বেলেগ কম্পিউটাৰ যিমান সময়ৰ ভিতৰত কাম কৰিব তাৰ তুলনাত যদি X টাইমৰ ভিতৰত কাম কৰে তেনেহ'লে ই কিমান ফাষ্ট কৰিব, X × 10, ঠিক আছে, তাৰমানে 10X কাম কৰিব। কথাটো বুজি আছোঁ? অ'কে, কিছুমান আমাৰ ছুপাৰ কম্পিউটাৰৰ নাম তোমালোকক মই ইয়াত শুনাই যোৱা। এটা হ'ল NEC, এটা হ'ল C-Ray, এটা হ'ল Cyber 205, এটা হ'ল CDC Star 100, etc. এইবিলাক হ'ল আমাৰ ছুপাৰ কম্পিউটাৰৰ নাম। তোমালোকে এটা এক্সাম্পল মনত ৰাখিব যত্ন কৰিবা, তোমালোকৰ পৰীক্ষাত কিন্তু আহি থাকে এইটো, ঠিক আছে। MCQৰ যিটো তোমালোকৰ আমাৰ গ্লাক্সি কম্পিউটাৰ ইনষ্টিটিউটৰ ছাত্ৰ ছাত্ৰীবিলাকক যিহেতু তোমালোকৰ MCQৰ পৰীক্ষা হৈছে, সেইটোত আহিব, ঠিক আছে। তাৰপিছত কি কৈ আছে, মেইন ফ্ৰেম কম্পিউটাৰ, চ' দে আৰ মিডিয়াম অৰ লাৰ্জ মেচিন। মেইন ফ্ৰেম কম্পিউটাৰ বুলি কোৱাৰ লগে লগে এটা মেচিন আমি বুলি ক'ব পাৰোঁ, মিডিয়াম বা লাৰ্জ মেচিন হয়, মিডিয়াম ধৰণৰ হয় বা লাৰ্জ ডাঙৰ ধৰণৰ হয়। মেড অফ সেভাৰেল ইউনিট, আৰু বহুতো ইউনিট তাতে থাকে, কানেক্টেড, একেলগ হৈ থাকে, টুগেদাৰ। কৈ আছে বহুতো ইউনিট হিচাপে ভাগ কৰা থাকে, আৰু এইবিলাক কি হয়, একেলগ হয়। মানি লোৱা যে এইটো এটা ডিভাইচ, এইটো এটা ডিভাইচ, এইটো এটা ডিভাইচ, এইবিলাক চববিলাক কি হয়, একলগ কৰি দিয়া হয়, ঠিক আছে। ইট জেনাৰেলি ইউজ ইন বিগ অৰ্গেনাইজেশ্যন, আৰু ডাঙৰ যিবিলাক আমাৰ ডাঙৰ হেৰি আছে, কোম্পানীবিলাক আছে, অৰ্গেনাইজেশ্যনবিলাক আছে, তাতে সাধাৰণতে এই কম্পিউটাৰবিলাক কি কৰা হয়, ব্যৱহাৰ কৰা হয়। নেক্সট নম্বৰ হ'ল আমাৰ আহি গ'ল মিনি কম্পিউটাৰ, চ' টাটা মিনি গাড়ী, ঠিক আছে, টাটা চম্বু, ঠিক আছে, মিনি, দে আৰ লাইক স্মল মেইন ফ্ৰেমছ। মিনি কম্পিউটাৰবিলাক এনেকুৱা ধৰণৰ হয়, এইটো আমাৰ মিনি কম্পিউটাৰৰ উদাহৰণ, ঠিক আছে। মিনি কম্পিউটাৰ দেখিব পাইছা।
they are not powerful as mainframe computer আৰু মিনি কম্পিউটাৰবিলাক mainframe কম্পিউটাৰৰ নিচিনা কি নহয় পাৱাৰফুল নহয় ঠিক আছে তাৰপিছত আহি যায় আমি যিখিনি ব্যৱহাৰ কৰি আছো যেনেকৈ ধৰণৰ কম্পিউটাৰ ব্যৱহাৰ কৰোঁ ল্যাপটপ ব্যৱহাৰ কৰোঁ কি বুলি কওঁ আমি এইটো মাইক্ৰো কম্পিউটাৰ ঠিক আছে মাইক্ৰো কম্পিউটাৰ আৰ দা স্মলেষ্ট জেনাৰেল পারপাস কম্পিউটার সাধারণ কামৰ কাৰণে মাইক্রো কম্পিউটার ব্যবহার করা হয় মাইক্রো কম্পিউটার আর ফার্দার ক্লাসিফাইড ইনটু ডেস্কটপ আৰু মাইক্রো কম্পিউটারকে আমি ফার্দার কি কৰিছো ক্লাসিফাই কৰিছো ভাগ কৰিছো ডেস্কটপ হিচাপে ল্যাপটপ হিচাপে এন্ড সো অন ডিপেন্ডিং অন দেয়ার রিলেটিভ সাইজ সিহঁতৰ সাইজ অনুযায়ী সাইজ দেখি পিনে আমি সিহঁতক কি কৰিছো ভাগ কৰি দিছো কাৰোবাক আমি কি কৰিছো ল্যাপটপ হিচাপে ৰাখিছো কাৰোবাক আমি ডেস্কটপ হিচাপে ৰাখিছো ইন ৰিসেন্ট ইয়াৰ আৰু বৰ্তমান বছৰবিলাকত দা মোবাইল ফোন টু হ্যাভ মোবাইল ফোন কি হৈ গৈ আছে কম্পিউটিং ফেসিলিটি মোবাইল ফোনত আমি কি কৰিব পাৰো তাৰ মানে কম্পিউটাৰৰ সববিলাক কাম আমি ক'ব পাৰো কৰিব পাৰো আৰু এআই আছিল আমাৰ আজিৰ ক্লাছখিনি আৰু এই যিখিনি তোমালোকৰ খণ্ড আছে এই খণ্ডটো আমাৰ ইয়াতে কি কৰিব সমাপ্ত কৰিব যদি তোমালোকে আমি গ্যালাক্সি কম্পিউটাৰ চেণ্টাৰৰ ষ্টুডেন্ট নহোৱা তেনেহলে তোমালোকে অতি সোনকালে আমাৰ অফলাইন চেণ্টাৰত আহি পিনে তোমালোকে জয়েন হৈ লোৱা ঠিক আছে দুদিনমান পিছত আমি গ্যালাক্সি কম্পিউটাৰ চেণ্টাৰৰ পৰা আমি অনলাইন ক্লাছৰ ব্যৱস্থা কৰিম কিন্তু বৰ্তমান সময়ত কেৱল মাত্ৰ অফলাইনতে আছে গতিকে তোমালোকে অফলাইনত যোগদান কৰিব পাৰা হালাকুৰাৰ সবতকৈ বেষ্ট কম্পিউটাৰ চেণ্টাৰ হয় এনেকুৱা ধৰণৰ কম্পিউটাৰ এনেকৈ মানে কোৱালিটি এডুকেশ্যন কোনো হালাকুৰাত তেনেকৈ আমি ভাবো যে দিব নোৱাৰে আমাৰ নিচিনাকৈ গতিকে তোমালোকে আহি পিনে এবাৰ ট্ৰাই কৰি যাব পাৰা ঠিক আছে সো আশা কৰো তোমালোকে ক্লাছখিনি কৰি পিনে ভাল লাগিছে যদি ভাল লাগিছে নিশ্চিতভাৱে তোমালোকে কমেন্টত জনাবা আৰু অহা ক্লাছত আকৌ লগ পাই আছো তোমালোকে এতিয়া সাবস্ক্ৰাইব কৰি লোৱা নাই চেনেলটো সাবস্ক্ৰাইব কৰি লবা আজিলৈ ইমানে জয় হিন্দ জয় ভাৰত